নমস্কাৰ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ধনশ্ৰী দেৱীলৈ স্বাগতম জনাইছোঁ। আজি মই আহি আছোঁ গৰুকুটি প্ৰকল্পস্থলীত, যি আজি ভাগৱত পাঠ চলি আছে তাত আহি আছোঁ। গতিকে আহকচোন আপোনালোককো অকণমান দেখুৱাই দিওঁ ভাগৱত পাঠৰ কিছু অংশ। আপনার মনের ভিতর হল সুন্দর, তেওঁৰ কথাখিনি তার মানে দূর হল, তেওঁ বুঝি ললে কথাখিনি এনেকুৱা ধরনের কৃষ্ণ হয়। এয়া গৰুকুটি কৃষি প্ৰকল্পৰ অধ্যক্ষ পদ্ম হাজৰিকা ছাৰক আদৰি জনা হৈছে। গতিকে সকলোৱে থিয় হৈ তেখেতক সন্মান জনাবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। ভাগৱত পাঠ 5 মিনিটসমূহ বন্ধ ৰাখিবৰ কাৰণে আমি অনুৰোধ জনাইছোঁ, আৰু গোটেইখিনি মানুহক আমি অনুৰোধ জনাইছোঁ। ওম নমো ভগবতে বাসুদেবায়, ওম নমো ভগবতে বাসুদেবায়, ওম নমো ভগবতে। হকে পৰম নিৰ্ভৰ, ভাগৱত স্থাপন হ'ল আৰু লগতে 855 জন যি শ্বহীদ হৈছিল